দাৰ্শনিকে কৈছিল যে ফুল কথা জনাতকৈ নজনাই ভাল। আৰু এই বাক্যৰ শিৰগত হৈ আজি 50 নম্বৰ বৰঘপা নিম্নমূলীয়ালী বিদ্যালয়ৰ প্ৰধান শিক্ষকে এনেকুৱা এক ব্যতিক্ৰমী কাম চলাই আহিছে এই শিক্ষানুষ্ঠানখনত। আৰু এই শিক্ষানুষ্ঠানখনত বিভিন্ন সময়ত আমি দেখি আহিছোঁ যে প্ৰাইভেট যিবিলাক আমাৰ শিক্ষানুষ্ঠান আছে তাত যিটো আগ্ৰহ অভিভাৱকৰ, সেয়াৰ পৰিৱৰ্তে ইয়াত কিন্তু আজি দেখিছোঁ চৰকাৰী বিদ্যালয়ত আগ্ৰহ বাঢ়িছে। আৰু এই ক্ষেত্ৰত আমাৰ ইয়াৰ বিদ্যালয় সমল কেন্দ্ৰ আছে CRC, তেখেতক মই জানিব বিচাৰিছোঁ আপুনি কি কয়। সেইটো আপোনালোকে সঠিকভাৱে কৈছে যে স্বাভাৱিকতে এটা আমি প্ৰত্যেকে জানো যে ব্যক্তিগত খণ্ড আৰু চৰকাৰী খণ্ডৰ যেতিয়া তুলনা কৰা হয় তে ব্যক্তিগত খণ্ডক আমি সদায় মানে অগ্ৰাধিকাৰ দিওঁ। আৰু কিন্তু দৰাচলতে এইটো যিটো ধাৰণা, এইটো ধাৰণা এতিয়া সলনি হ'বলৈ আৰম্ভ কৰিছে। আমি দেখা পাইছোঁ যে এইখন বিদ্যালয়ৰ কথাই যদি আমি কওঁ যে ব্যক্তিগত খণ্ডৰ পৰা যোৱা প্ৰায় 2-3টা বৰ্ষত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী ইয়ালৈকে ধাৱমান হৈছে। আৰু ধাৱমান কাৰণো আছে, আপোনালোকে ইতিমধ্যে দেখা পাইছে যে বিদ্যালয়খনৰ যিটো আন্তঃগাঁথনি, ইয়াত যেতিয়া চিত্ৰবিলাক দেখা পাইছে, এই চিত্ৰ অংকন কৰিছে প্ৰধান শিক্ষক ডাঙৰীয়াই কৈছে যে এইটো আচলতে কনচেপ্ট আমাৰ বালা। বালা মানে হৈছে বিল্ডিং এজ এ লাৰ্ণিং এইড, মানে বিদ্যালয় গৃহটোকে এটা শিকনৰ আহিলা হিচাপে প্ৰস্তুত কৰা হৈছে। কণ কণ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ আহিব, আহি ইয়াত বিভিন্ন অংকিত চিত্ৰসমূহ চাব আৰু তেওঁলোকৰ ভাৱাবেগত ই নিশ্চয়কৈ ক্ৰিয়া কৰিব। আৰু তাৰ মাধ্যমেদি আমাৰ ডাইৰেক্ট ট্ৰেঞ্জেকশ্যনত যিমান কথা শিকে কণ কণ ল'ৰা ছোৱালীবিলাকে এই চিত্ৰসমূহ দেখি তাতকৈ বহু বেছি কথা নিজে নিজে শিকি যায়। আৰু এইটো কনচেপ্ট এই বিদ্যালয়খনত প্ৰায় 3 বছৰমান আগতে আৰম্ভ কৰা হৈছিল। আচলতে ক'বলৈ গ'লে বালা নামৰ যিটো কনচেপ্ট, এই কনচেপ্টটো আমাৰ বিভাগীয়ৰ ফালৰ পৰা আমাৰ 2-3টা বছৰ আগতে আৰম্ভ কৰা হৈছিল। তাতকৈও তাৰ আগৰ বছৰৰ পৰা এই কনচেপ্টটো আমাৰ ইয়াত চলি আছে, এতিয়া বেছি আৰু এইটো ধাৰণাটো সুসংগত হৈছে। গতিকে মই ভাবোঁ যে ব্যক্তিগত খণ্ডৰ বিদ্যালয়খনতকৈ এইখন বিদ্যালয়ৰ মান কোনো মানে একো মুঠেও কম নহয়। আৰু প্ৰধান শিক্ষকৰ নিৰলস অহপুৰুষাৰ্থ আৰু আমাৰ সহকাৰী শিক্ষক শিক্ষয়িত্ৰী যিসকল আছে তেখেতসকলৰ সম্পূৰ্ণ সহযোগিতা আছে। আৰু আপোনালোকে প্ৰত্যক্ষ কৰিছে যে ইয়াত স্থানীয় ৰাইজৰো বিদ্যালয় পৰিচালনা সমিতিয়ে কওক বা স্থানীয় মানে অভিভাৱক অভিভাৱিকা প্ৰত্যেকৰ সম্পূৰ্ণ সহযোগিতা আছে। আচলতে এই গোটেই সমূহীয়া এক প্ৰচেষ্টাত প্ৰধান শিক্ষকৰ নেতৃত্বত বিদ্যালয়খনে কেৱল ৰাজ্যখনৰে নহয়, আমি বিভিন্ন সময়ত দেখা পাইছোঁ গোটেই কেৱল আমাৰ জিলাখনৰে নহয়, ই ৰাজ্যখনৰ এখন লেখত ল'বলগীয়া বিদ্যালয় হয়। এই বিদ্যালয়খন ৰাজ্যৰ ভিতৰত যোৱা বছৰো পাইছিল স্বচ্ছ ভাৰতৰ দ্বিতীয় স্থান দখল কৰিছিল।